ভাদমাহৰ সংক্ৰান্তি এই বাক্যশাৰী যেন আমাৰ সকলোৰে প্ৰিয়, কাৰণ এই মাহতেই শংখ দবা কাঁহ আৰু হৰিনামৰ ধ্বনিৰে মুখৰিত হয় প্ৰতিটো নামঘৰ, যাৰ সমান্তৰালকৈ দেওবাৰেও মুখৰিত হ'ল ব্ৰতদেৱা থানৰ আকাশ পতাহ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পবিত্ৰ জন্মস্থান ব্যাপক উলহ মালহেৰে উদযাপন কৰা হয় ভাদ মাহৰ সংক্ৰান্তি। এই অনুষ্ঠানত ভাগ লোৱাৰ উদ্দেশ্যেৰে দেওবাৰে পুৱাৰে পুৱাৰে ব্ৰতদেৱা থানলৈ আগমন ঘটিল অগণন ভক্তপ্ৰাণ ৰাইজৰ। এইসকল ভকত বৈষ্ণৱৰ হৰিনামে অমৃত ৰসৰ নিজৰা বোৱাই দ্বিতীয় বৈকুণ্ঠত পৰিণত কৰে ব্ৰতদেৱা থানক। পুৱা অনুষ্ঠিত হয় ঊষা কীৰ্তন, শূল প্ৰসংগ, তাল কুওৱা, মঞ্জিৰা নাম আৰু আইসকলৰ নাম প্ৰসংগৰ লগতে দুপৰীয়া অনুষ্ঠিত হয় নাম প্ৰসংগ। থানৰ নিত্য নৈমিত্তিক চৈধ্য প্ৰসংগৰ বিপৰীতে ভাদ মাহ উপলক্ষে কৰা হয় ১৮ প্ৰসংগৰো। ৰাজ্য চৰকাৰৰ পৰা লাভ কৰা পুঁজিৰে ইতিমধ্যেই ৰং তুলিকাৰে সুন্দৰকৈ সজাই তোলা হৈছে ব্ৰতদেৱা থানৰ কীৰ্তনঘৰ। তীব্ৰ গতিত চলি আছে ব্ৰতদেৱা থানৰ অন্যান্য কামো। পবিত্ৰ ভাদ মাহ উপলক্ষে প্ৰতি বছৰে ব্ৰতদেৱা থানলৈ আগমন ঘটে অগণন ভকত বৈষ্ণৱৰ। এইবাৰো ভাদ মাহৰ উপলক্ষে ব্ৰতদেৱা থানলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আগমন ঘটিব লগা তীৰ্থযাত্ৰী অথবা ভকত বৈষ্ণৱক আদৰিবলৈ সাজু হৈ পৰিছে শ্ৰী শ্ৰী ব্ৰতদেৱা থান পৰিচালনা সমিতি। চৈধ্য প্ৰসংগৰ উপৰিও আৰু চাৰি প্ৰসংগ দ্বিতীয় ১৮ প্ৰসংগৰ সৈতে আমি ভাদ মাহ উদযাপন কৰিম। আৰু এটা বিশেষ তাৎপৰ্য ভাদতোৱাৰ ক্ষেত্ৰত যে ভাদ মাহৰ অহাকালিলে আমি নাম থাপিব, নতুনকৈ আকৌ নাম থাপা হ'ব, যিটো আমাৰ পৰম্পৰাগত হৈ থকাৰ বাহিৰেও মানে যিটো নাম, সেই নাম ৩১ ভাদৰ দিনা সংক্ৰান্তিৰ দিনা ইয়াক সামৰণি মৰা হয়। আমি আশা ৰাখিছোঁ দুজনা গুৰু কীৰ্তন অষ্টমী ভাদ মাহৰ নাম সামৰণি বিভিন্ন দিন ধৰণা ৰাতি ভাওনাৰে সৈতে আমি দুজনা গুৰু কীৰ্তন অষ্টমী উদযাপন কৰিম। অলেখ ভকত আগমন প্ৰতি বছৰে হয়, এইবাৰো হ'ব সেইটো আমি আশা ৰাখিছোঁ। আৰু আমি পৰিচালনা সমিতিৰ তৰফৰ পৰা আমি যেনেধৰণৰ ভকতসকলক তীৰ্থযাত্ৰীসকলক শুশ্ৰূষা কৰিব লাগে তাৰ বাবে আমি প্ৰস্তুতি আৰম্ভ কৰিছোঁ, আমাৰ সম্পূৰ্ণ প্ৰস্তুতি। মুঠতে এই ভাদ মাহটিয়ে যেন সকলোৰে মন প্ৰাণ জীপাল কৰি তোলে, নামৰ ধ্বনিৰে সকলোকে যেন পৰিষ্কাৰ কৰে, তাৰ কামনাৰে ভিডিঅ' জাৰ্ণেলিষ্ট শিৱাঞ্জ্যোতি সৈতে ধিঙৰ পৰা ছাইদুল ইছলামৰ ৰিপৰ্ট, টাইমছ, গুৱাহাটী।